এতিয়া গাখীৰখিনি অলপ ডাঠ হোৱাত মই কাষ্টাৰ্ড পাউডাৰখিনি অলপ অলপ কৰি দি দিছোঁ। এতিয়া এখন পেপাৰ দি মই এইটো ঢাকন মাৰি 2-3 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। এতিয়া এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰিব লাগিব। প্ৰথমে মই ক্ৰীমখিনি গ্ৰাইণ্ড কৰি লওঁ। এতিয়া ঢাকন মাৰি মই গোটেই ৰাতিটোৰ বাবে এই মোৰ আইচক্ৰীম খাবৰ বাবে ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু কেনে লাগিছে জনাবচোন। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আদৰণি জনাইছোঁ ইছলা কিটচেনলৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ একেবাৰে কম বস্তুৰে বনাব পৰা টেষ্টি আইচক্ৰীম ৰেচিপি। আশা কৰিছোঁ আপোনালোকে ভালে পাব। যদি ভাল পায় মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটোত যদি কোনোবা নতুন হয় ছাবস্ক্ৰাইব কৰিব। তাৰ বাবে মই এয়া আধা লিটাৰ গাখীৰ লৈছোঁ, গৰু গাখীৰ। 4 চামুচ মই এয়া চেনি লৈছোঁ। 3 চামুচ মই কাষ্টাৰ্ড পাউডাৰ লৈছোঁ। এয়া 1 কাপ মই আমুল ফ্ৰেছ ক্ৰীম লৈছোঁ আৰু 1 চামুচ মই কৰ্ণফ্ল'ৰ লৈছোঁ। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই গেছৰ ওপৰত এখন পেন পাতি এয়া আধা লিটাৰ গাখীৰ দি দিলোঁ। গাখীৰখিনি এয়া কুহুমীয়া গৰম হ'ল। এতিয়া মই 1 চামুচ কৰ্ণফ্ল'ৰ ইয়াতে দি দিছোঁ। এতিয়া মই ভালদৰে লৰাই থাকিম। এতিয়া গাখীৰখিনি অলপ ডাঠ হোৱাত মই কাষ্টাৰ্ড পাউডাৰখিনি অলপ অলপ কৰি দি দিছোঁ। সেইখিনি মই ভালদৰে মিহলাই দিছোঁ। এতিয়া মই 4 চামুচ চেনি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিহলাই দিম। ফ্লেভাৰটো ভাল হ'বলৈ মই অকণমান ইলাচি পাউডাৰ দি দিছোঁ। তাৰপিছত মই আকৌ ভালদৰে এইখিনি লৰাই দিম। সেয়া মোৰ মিশ্ৰণখিনি ডাঠ হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু অলপ সময় থৈ দিম ঠাণ্ডা হোৱালৈকে। ঠাণ্ডা হোৱাত মই এতিয়া এটা কণ্টেইনাৰ লৈছোঁ। কণ্টেইনাৰত মই এই মিশ্ৰণখিনি দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে সমান কৰি দিছোঁ। এতিয়া এখন পেপাৰ দি মই এইটো ঢাকন মাৰি 2-3 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। 3 ঘণ্টা হৈ গ'ল। এতিয়া মোৰ আইচক্ৰীমৰ মিশ্ৰণখিনি চাওকচোন, ধুনীয়াকৈ জমি গ'ল। এতিয়া এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰিব লাগিব। প্ৰথমে মই ক্ৰীমখিনি গ্ৰাইণ্ড কৰি ল'ম। তাৰ বাবে মই এটা মিক্সাৰ বাতি লৈছোঁ আৰু 1 কাপৰ জোখা 1 কাপ মই ক্ৰীম ইয়াত দি দিম। এই 1 কাপৰ জোখত মই ক্ৰীম উলিয়াই ল'লোঁ। এইখিনি এতিয়া মিক্সাৰত ভালদৰে মই গ্ৰাইণ্ড কৰিম। ক্ৰীমখিনি মই গ্ৰাইণ্ড কৰিলোঁ। এতিয়া মই কাষ্টাৰ্ডৰ এইখিনি ইয়াতে দি মই গ্ৰাইণ্ড কৰি দিম। এতিয়া মই এইখিনি একেলগে গ্ৰাইণ্ড কৰি দিম। এতিয়া পুনৰবাৰ মই এইখিনি কণ্টেইনাৰটোত ঢালি দিছোঁ। মিক্সাৰত গ্ৰাইণ্ড কৰাৰ পাছত মই ইয়াত অলপ ড্ৰাই ফ্ৰুটছ দি দিছোঁ। এতিয়া ঢাকন মাৰি মই গোটেই ৰাতিটোৰ বাবে ৰাখি দিম। বাকী থকা মিশ্ৰণখিনি মই অলপ ক্ৰীম দি এইখিনি মিক্সাৰত গ্ৰাইণ্ড কৰি লওঁ। এইখিনিত মই ফুড কালাৰ ইউজ কৰিম। বাকী থকা মিশ্ৰণখিনি চাওকচোন কিমান ধুনীয়া ক্ৰীমি হৈছে। এইখিনিত মই অকণমান ফুড কালাৰ ইউজ কৰিম। ইয়াত এতিয়া মই অলপ গ্ৰীণ কালাৰ ইউজ কৰিম। পুনৰ এইখিনি মই মিক্সাৰত গ্ৰাইণ্ড কৰি লওঁ। কালাৰ ইউজ কৰাৰ পাছত মোৰ আইচক্ৰীমখিনি গ্ৰীণ কালাৰ হ'ল। এতিয়া মই এটা সৰু কণ্টেইনাৰ লৈছোঁ, তাত মই এইখিনি ঢালি দিছোঁ। ইয়াতো অলপ মই ড্ৰাই ফ্ৰুট দি দিছোঁ। এইখিনি এতিয়া মই ঢাকন মাৰি গোটেই ৰাতিটোৰ বাবে মই থৈ দিম। ৰাতিটো ৰখাৰ পাছত মোৰ আইচক্ৰীম খাবৰ বাবে ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু কেনে লাগিছে জনাবচোন।